Okay, so good afternoon, everyone. Today my topic is fungi. So here I begin. Fungi actually, it is a group of single-cell multinucleate organisms that live by decomposing and absorbing the materials on which they grow. But in a basic definition, so basically fungi to eukaryotic organisms belong kore, jinto single-cell hoy. Yet মানে মাইক্রো অর্গেনিজম কিছুমান পড়ে যোনখিনি হয়েছে ইস্ট মোল বা এনেকা যিকোনো মানে মাইক্রো অর্গেনিজম তো পড়ব পারে সো লেটস ফোকাস অন দ্য মেইন টপিক নাও দ্যাট ইজ ইউজেস অফ ফাঞ্জাই ওকে সো মই ইউজেস অফ ফাঞ্জাইটো স্টেপ বাই স্টেপ কম ডিকম্পোজার হিসাবে তাহাঁতৰ কাম কি হয় মাইক্রোহাইজা হিসাবে তাহাঁতৰ কাম কি হয় আৰু ফুড হিসাবে বা মেডিসিন হিসাবে তাহাঁতৰ কাম কি কি হয় I will tell it step by step. So first, decomposers. Fungi are used as decomposers as they can decompose lignin and cellulose, which free-living bacteria can digest. মানে এটা ফুড চেইনত ফাঞ্জাই ডিকম্পোজার হিসাবে এক কৰিব পাৰে যোনটোক আমি সেপ্রোট্রপস বুলিও আমি তাহাঁতক কনসিডার কৰিব পাৰোঁ মানে এজ সেপ্রোট্রপস বুলি আমি তাহাঁতক কব পাৰোঁ আমি যোনটো অর্গেনিক ম্যাটাৰ যোনটো অৰ্গেনিক মেটাৰ লিগনিন আৰু চেলুলোজ থাকে এইটো ফ্ৰী লিভিং বেক্টেৰিয়াই অকলে হয়তো মানে সেইখিনি ডাইজেষ্ট কৰিব নোৱাৰিব পাৰে সেইটো কাৰণে আমাৰ ফাঞ্জাইখিনিয়ে বহুত হেল্প কৰে তাহাঁতক ডিকম্প'জ কৰিবলৈ সেই লিগনিন আৰু চেলুলোজটো বেচিকেলি কমপ্লেক্স মেটাৰটো ডাইজেষ্ট কৰিবলৈ ফাঞ্জাইয়ে বহুতখিনি হেল্প কৰে চ' ফাঞ্জাই ৰিলিজিয়াছ এনজাইম অন ডেড মেটাৰ আৰু ফাঞ্জাই মানে আমাৰ এনভাইৰনমেণ্টৰ তলত বহুত পলিউটেন্টছ কিছুমান থাকে যোনটো ফাঞ্জাই এজ এ হোল তাহাঁতক চলিবলাইজ কৰি দিয়ে আৰু মানে যোনটো লিগনিন আৰু চেলুলোজ যোনখিনি ক'লো মই লিগনিন আৰু চেলুলোজটো ডাইজেষ্ট কৰিব নোৱাৰা হ'ল বা যদি নোৱাৰা হ'লহেঁতেন যদি ফাঞ্জাই নহ'লেহেঁতেন দ্য ফৰেষ্ট ফ্ল'ৰ উড হেভ বিন কভাৰ্ড উইথ প্লেণ্ট ডেব্ৰিজ এণ্ড এনিমেল কাৰ্কেচেছ ত' এনিমেল কাৰ্কেচ আৰু প্লেণ্ট ডেব্ৰিজে গোটেইখন মানে ভৰি পৰিলেহেঁতেন চ' দে আৰ পাৰ্টিকুলাৰলি ইম্পৰ্টেণ্ট ইন উড ইক'চিষ্টেম চ' এজ এ ডিকম্প'জাৰ তাহাঁতৰ কাম সেইখিনি আছিলে তো মুভিং অন টু দ্য নেক্সট পইণ্ট মাইক্রোহাইজা হেল্ল' হেল্ল' ইয়েছ ইউ আৰ অডিবল আদিতি অ'কে অ'কে মেম শুনি নাপালে প্লিজ ক'ব হা ঠিক আছে চ' নেক্সট মুভিং অন টু দ্য নেক্সট পইণ্ট ডেট ইজ মাইক্রোহাইজা মাইক্রোহাইজাটো মানে এইটো এটা ইটস আ সিম্বায়টিক ৰিলেশ্যনশ্বিপ বিটুইন ফাংগাস এণ্ড ৰুট অফ ভাস্কুলাৰ প্লেণ্টছ ত' মাইক্রোহাইজাটো এটা সিম্বায়টিক ৰিলেশ্যনশ্বিপ হয় য'ত ফাঞ্জাই আৰু প্লেণ্টছ ৰুট ফাঞ্জাই সেইটো প্লেণ্ট ৰুটত প্ৰেজেণ্ট থাকিব ওৱান ৱে অৰ দি আদাৰ বোথ আৰ বেনিফিটেড ফ্ৰম দিছ ৰিলেশ্যনশ্বিপ মানে ফাঞ্জাইটো বেনিফিট হ'ব আৰু মানে প্লেণ্টজোপাও আমাৰ বেনিফিট হ'ব ত' ইট ইনক্ৰিজেছ দ্য নিউট্ৰিয়েণ্ট আপটেক ইনক্ৰিজেছ ড্ৰাউট ৰেজিষ্টেঞ্চ ইনক্ৰিজেছ ইনচেক্ট ৰেজিষ্টেঞ্চ চ' মানে এতিয়া আমি যে ক'লোঁ দুইটাই বেনিফিট হ'ব এটা চিম্বায়'টিক ৰিলেশ্যনশ্বিপত থকা ত' কেনেকৈনো বেনিফিট হ'ব প্লেণ্টছে মানে ফাঞ্জাইক কাৰ্বহাইড্ৰেট দিব ফৰ ছাৰ্ভাইভেল আৰু ফাঞ্জাই ইন ৰিটাৰ্ণ তাহাঁতক নিউট্ৰিয়েণ্টছ দিব লাইক ফছফৰাছ টু দ্য প্লাণ্টছ আৰু কিছুমান নিউট্ৰিয়েণ্টছ হয়তো ছয়ললৈও ৰিলিজ কৰিব পাৰে ত' মাইক্রোহাইজা হিচাপে ফাঞ্জাইৰ কাম সেইখিনি আছিলে অ' দেন মুভিং অন টু দ্য নেক্সট ওৱান ডেট ইজ ফাঞ্জাই এজ ফুড হিউমনছ হেভ কালেক্টেড এণ্ড গ্ৰ'ন মাছৰুমছ ফৰ ফুড ফৰ থাউজেণ্ডছ অফ ইয়াৰ্ছ ইষ্ট আৰ ইউজ ইন ব্ৰেড বেকিং এণ্ড ব্ৰিউইং এলকহল বিভাৰেজেছ আদাৰ ফাঞ্জাই আৰ ইউজ ইন ফৰ্মেটিং এ ৱাইড ভেৰাইটি অফ ফুড ব্ৰেড যোনটো আমি সদায় খাওঁৱেই সেইটো যোনটো ইষ্টৰ ইষ্ট প্ৰেজেণ্ট থাকিব সেইটো এটা গুড চ'ৰ্চ অফ ভিটামিন হয় মানে সেইটো সেই ইষ্টটো থকাৰ কাৰণে মানে আমাৰ ব্ৰেডটোত এটা ছেভৰি ফ্লেভাৰ আহি যায় মানে বহুত টেষ্টি ফ্লেভাৰ এটা আমি পাওঁ চ' ইজ দ্য পিকচাৰ ভিজিবল ইয়েছ চ' এইটো ব্লু চিজ হয় আমি ইয়াত দেখিছোঁ যে ইয়াত মানে কিছুমান ব্লু ষ্ট্ৰাইপছ কিছুমান আছে যে মানে ব্লু ষ্ট্ৰেণ্ডছখিনি দেখিছোঁ যে ইয়াত এইটো কিছুমান মানে ফিলামেণ্টাছ ফাঞ্জাই গ্ৰ' হৈ আছে ইয়াত ত' সেইটো কাৰণে মানে ব্লু ষ্ট্ৰেণ্ডছখিনি এপিয়াৰ হৈছে ইন দ্য গিভেন পিকচাৰ মানে সেইখিনি যেতিয়া গ্ৰ' হয় ফিলামেণ্টাছ ফাঞ্জাইখিনি ইয়াৰ ভিতৰত তেতিয়া তাহাঁতি প্ৰ'লাইটিক এণ্ড লিপ'লাইটিক এনজাইম কিছুমান ৰিলিজ কৰে তো ৰিলিজ হোৱাৰ পিছত এমিন' এচিড আৰু পেপটাইড ফৰ্ম হয় প্ৰটিন ফৰ্ম হয় আৰু ফেটি এচিড ফৰ্ম হয় এইটো হেল্প কৰে ৰাইপেনিং অফ কাৰ্ড যোনটো আমাৰ কাৰ্ডটো যোনটো আমাৰ চিজটো বা দহি যিকোনো হ'ব পাৰে এইটো কাৰ্ড মানে সেইটো ৰাইপেনিং কৰাত হেল্প কৰে মানে
আৰু যোনটো আমি এটা ফ্লেভাৰ পাওঁ, এটা ষ্ট্ৰং ফ্লেভাৰ যোনটো চীজৰ পৰা আহে, যোনটো ডেভেলপ হয়, সেইটো মানে মিঠাইল কিটোন আৰু লেকটোজ ৰিলিজ হৈ যায় ফাঞ্জাইটোৰ পৰা। তো আমি সেইটো কাৰণে এটা ষ্ট্ৰং মানে ফ্লেভাৰ আৰু টেক্সচাৰ পাওঁ সেই পাৰ্টিকুলাৰ ফিলামেণ্টাছ ফাঞ্জাইটো প্ৰেজেণ্ট থকাৰ কাৰণে। তো এজ এ ফুড মাছৰুম হিচাপেও আমি কনজিউম কৰোঁ ফাঞ্জাই। তো আমি মানে ফাঞ্জাই দ্য মোষ্ট কমনলি ইউজ ফাঞ্জাই আর মাশরুম, এজ উই অল নো, এন্ড উই ক্যান ইট দ্যাম ইন ভেরিয়াস ফর্মস হুইচ প্রোভাইড এসেনশিয়াল নিউট্রিয়েন্টস অ্যান্ড মোর এনরমাস হেলথ বেনিফিট এজ দে আর লো ইন ক্যালোরিজ, এডিবল ফাইবার অ্যান্ড ভিটামিন বি সোর্সেস। আমি হয়তো গম নাপাব পারো কিন্তু কারণ আমি মাশরুমের কনজামশনটা নকরো, মানে আমি আমার মানে একটা ভয় সোমাই থাকে মানে যে আমি হয়তো আইডেন্টিফাই করব নোৱাৰিবও পাৰো কোনটো মানে পয়জনাস মাশরুম বা কোনটো এডিবল মাশরুম। সেইটো কাৰণে আমি হয়তো মাশরুম ইমান কনজিউম নকৰো কিন্তু কৰিব লাগে, আমি গম নাপাওঁ। কিন্তু মাশরুমত রিবোফ্লেভিন, নিয়াসিন আৰু পেন্টোথেনিক এসিড থাকে যোনটো আমাৰ হার্ট হেলথটো কাৰণে বহুত বেনিফিশিয়াল হয়, মানে আৰু আমাৰ আৰু ডাইজেষ্টিভ সিস্টেমটো বহুত হেল্প কৰি ৰাখে। ইট মানে ৰিডিউচেছ দ্য ৰিস্ক অফ হাৰ্ট হেলথ এণ্ড অবিচিটি এণ্ড অভাৰঅল মৰ্টেলিটিটো আমাৰ বহুত ইনক্ৰিজ কৰে, মানে অভাৰঅল মাশ্ৰুমৰ বহুত হেলথ বেনিফিট আছে। এইটো যদি আমি কনজিউম কৰিব পাৰোঁ তেন্তে ভাল আৰু আমাৰ হেলথৰ কাৰণে ভাল। অ'কে, চ' লাষ্ট ওৱান ডেট ইজ মেডিচিন ফাঞ্জাই, মানে ফাঞ্জাই আমাৰ মেডিচিনতো বহুত খিনি হেৰি হেল্প কৰে, মানে হিউমানে ফাঞ্জাই ইউজ কৰি আহি আছে টু ট্ৰিট ভেৰিয়াছ ডিজিজেছ এণ্ড ডিছঅৰ্ডাৰ্ছ ফৰ থাউজেণ্ডছ অফ ইয়াৰ্ছ। ইট ছেভড মিলিয়নছ অফ লাইফ থ্ৰু ইট মেডিচিনেল প্ৰপাৰ্টিজ। তো ফাঞ্জাই প্ৰডিউচেছ মেনি পটেনশিয়েল মেটাবলাইটছ হুইচ আৰ ইউজ ইন মেডিচিনছ এণ্ড ডেট কেন বি আৰ্গট আৰু এণ্টিবায়'টিক্স। ফাঞ্জাই আৰু ধেৰ মেডিচিন প্ৰডিউচ কৰিব পাৰি ফাঞ্জাইৰ পৰা, কিন্তু মই দুটাই ইনক্লুড কৰিছোঁ, আৰু আৰ্গট আৰু এণ্টিবায়'টিকটো দুটা মেইনলি ইম্পৰ্টেণ্ট। মানে আৰ্গটটো ইটছ দ্য মষ্ট পাৱাৰফুল ড্ৰাগ অপটেইন ফ্ৰম স্ক্লেৰটিয়া অফ ক্লেভিচিপাছ পিউপুৰে। ক্লেভিচিপাছ পিউপুৰেটো আৰ্গটটো এটা চ'ৰ্চ হয় যোনটো মানে প্ৰডিউচ কৰে, মানে ইট ইজ ইউজ টু ইনক্ৰিজ নহয়, ইট ইজ ইউজ টু ৰিডিউচ হ'ব লাগিছিলে, আই এম এক্সট্ৰিমলি চৰি। ইট ইজ ইউজ টু ট্ৰিট ব্লাড প্ৰেছাৰ। মানে আৰু এটা মেইন ইম্পৰ্টেণ্ট ইম্পৰ্টেঞ্চ হ'লে মেডিচিনটোৰ, ইট ইজ ভেৰি ইম্পৰ্টেণ্ট মেডিচিন হুইচ ইজ ইউজ ইন ডেলিভাৰিং এ বেবী এণ্ড টু ইম্প্ৰুভ কণ্ট্ৰেকশ্যনছ ডিউৰিং দ্য ডেলিভাৰী। এইটো বেবী ডেলিভাৰ কৰোঁতে এইটো কণ্ট্ৰেকশ্যনছ নহ'বৰ কাৰণে এইটো দিয়া হয়। এণ্ড ইট ইজ অলছ' ইউজ টু ট্ৰিট মাইগ্ৰেইন এণ্ড টু ট্ৰিট হেলুচিনেশ্যন অলছ' এণ্ড অলছ' টু ট্ৰিট মেনষ্ট্ৰুৱেল ডিছঅৰ্ডাৰ। তাৰপৰা আমাৰ এণ্টিবায়'টিকটো আমি চবেই ইউজ কৰি আহিছোঁ, পেনিচিলিনটো খাওঁ, পেনিচিলিন দেনে এতিয়া ক্লেভিচিন এটচেট্ৰা। মানে এণ্টিবায়'টিকটো কথা ঠিক নকওঁ কাৰণ এইটো আমি চবেই জানোৱেই আৰু, মানে টুডেজ লাইফ উই চাফাৰ ফ্ৰম ভেৰিয়াছ ডিজিজেছ এণ্ড উই হেভ কনজিউম এণ্টিবায়'টিক্স ইন অৰ্ডাৰ টু প্ৰিভেণ্ট ছাচ টাইপ অফ ডিজিজেছ। আৰু আমাৰ এজ ইউ কেন চি ইন দ্য পিকচাৰ, দ্য ৰাইট পিকচাৰ, এণ্টি ফাংগেল মেডিচিন কিছুমান আমাক দিয়া হয়, মানে আমাৰ কেতিয়াবা ফাংগেল ডিজিজ কিছুমান হয়, আমাৰ হয়তো আমি এইটো দেখিব পাৰিছোঁ নেইলছত, মেইনলি নেইলছত হয় বা স্কিনত কেতিয়াবা হয়, মানে তেতিয়া আমাক এই এণ্টি ফাংগেল মেডিচিনটো দিয়া হয় যোনটো ফাঞ্জাইৰ পৰাই বনোৱা হয়। তো এণ্টি ফাংগেল ড্ৰাগ আৰ মেডিকেশ্যনছ ডেট আৰ ইউজ টু ট্ৰিট ফাংগেল ইনফেকশ্যনছ। While most fungal infections affect area, মানে মই যে ক'লো এতিয়া এফেক্ট এৰিয়া মেইনলি এফেক্ট দ্য স্কিন এণ্ড নেইলছ, তাৰপৰা দে কিল ফাংগেল চেলছ অৰ প্ৰিভেণ্ট ফাংগেল চেলছ ফ্ৰম গ্ৰয়িং এণ্ড থ্ৰাইভিং। দে মানে তাহাঁতি মানে ফাংগেল চেলছটো মাৰি দিয়ে কিন্তু আমাৰ বডিক একো ডেমেজ নকৰে, দে ফাইট ফাংগেল ইনফেকশ্যন উইদাউট ডেমেজিং আৱাৰ বডি। তো এই মেডিকেশ্যনছবোৰ তেতিয়া ইউজ কৰা হয় যেতিয়া আমাৰ নেইলছবিলাক যে অকণমান ক'লা পৰি যায় বা ডাঠ হৈ যায়, সেইটো ফাংগেল ইনফেকশ্যনৰ কাৰণে হয়। তো এই ফাংগেল এণ্টি ফাংগেল মেডিকেশ্যনবোৰ তেতিয়া ইউজ কৰা হয় টু ট্ৰিট দ'জ ডিজিজেছ উইদাউট ডেমেজিং আৱাৰ বডি। অ'কে, চ' দিছ ইজ ইট, থেংক ইউ ফৰ ইয়াৰ পেচেঞ্চ এভৰি ওৱান।